বিশ্বনাথৰ শশাংক কটকীৰ হত্যাকাণ্ড। সোণৰ কণী পৰা হাঁহ হৈছিল শশাংকৰ। এতিয়া বৰকীয়া প্ৰেমিকেৰে মিলি শশাংকৰ 22 লাখ টকাত চকু পৰিছিল শশাংকৰ পত্নীৰ লক্ষ্য হীৰা বিয়া বৰকীয়া প্ৰেমিক দীপাংকৰ বৰাৰ। এই ঘটনাটোৰ লগত তাই জড়িত, কাৰণ তাই যদি তাই নিজৰ পত্নী তাই নিজৰ স্বামী মৰিছে বুলি তাই দুখ কৰিলেহেঁতেন, তাই সেই ঘটনাটো হোৱাৰ পাছত তাই সেই জেগালৈ গৈ পেলাই তাই লোকৰ বাই বুলেটত গৈ পেলাই চাই পেলাই তাই গুচি নাহে। শুকুৰবাৰে আটাইকেইজনক হাজিৰ কৰোৱা হ'ল আদালতত। স্বামী থকাৰ পিছতো পৰকীয়া প্ৰেমিকৰে জীৱনটো বেবিচাৰি কৰি তোলা শশাংকৰ পত্নীৰ পৰকীয়া প্ৰেমিক দীপাংকৰক ৰিমাণ্ডত বিচাৰিছে বিশ্বনাথ আৰক্ষীয়ে। পত্নী লক্ষ্য হীৰা বুয়া আৰু শশাংকৰ 4 বন্ধুক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে। বুৰিগাং নৈত গা ধুবলৈ গৈ পৰিকল্পিতভাৱে শশাংক কটকীক হত্যা কৰিছিল 4 বন্ধুৱে। পৰিয়ালৰ লোকে আনিছিল ভয়ংকৰ অভিযোগ। চাৰিটা যিকেইটাই তাক লৈ গৈছিলে সিহঁত আহি পেলাই ফাঁকি দিছে যে সি বাইকত গুচি আহিছে, সি আহি পালেহিনে। তেতিয়া ঘৰৰ মানুহে ক'লে তোমালোকে তাক ঘৰৰ পৰা লৈ গৈছা, তোমালোকে কিয় হেৰি মানে নাই অনা, সি কাৰো বাইকত অহা নাই, তোমালোকে সঁচা কথা কোৱা বুলি কওঁতে আমাৰ ওচৰ চুবুৰীয়া চব গোট খাই সিহঁতক জোৰ জবৰদস্তি ধৰা হ'ল। ধৰাতে এটাই ক'লে যে নাই, সিহঁত মটৰচাইকেলত আছে। এটাই ক'লে নহয়, সি পানীত পৰিছে, মই ভিডিঅ' কৰি আনিছোঁ বুলি ভিডিঅ'টো আমাক দেখুৱাই দিলে। মাটি বিক্ৰী কৰি পোৱা 22 লাখ টকা আত্মসাত কৰিবলৈ চলে বলে কৌশলেৰে চেষ্টা কৰিছিল শশাংকৰ পত্নী আৰু পৰকীয়া প্ৰেমিক দীপাংকৰ বৰাই। ইয়াকে লৈ প্ৰায়ে কাজিয়াও হৈছিল দুয়োৰে মাজত। শশাংকৰ ঘৰ এৰি বিশ্বনাথ নগৰত ভাড়াঘৰলৈ চলাই গৈছিল বেভিচাৰী জীৱন। শশাংকৰ পত্নীৰ ওচৰলৈ সঘন আহ যাহ আছিল জিম ট্ৰেইনাৰ দীপাংকৰ বৰাৰ। সপোন সপোন যেন এটা জীৱন, মায়াময় পৃথিৱীত ৰিলছ লং ড্ৰাইভৰ মজা। পৰকীয়া প্ৰেমিকৰে জীৱন অতিবাহিত কৰা বিশৃংখল লক্ষ্য হীৰা ভূঞা কটকীৰ নাছিল কোনো বান্ধোন। কেৱল টকাৰ বাবে হেঁচা দিছিল শশাংকক। শশাংকৰ এতিয়া মানে বুলেটো কিনি দিছিল দীপাংকৰক। এই অভিযোগ পৰিয়াল তথা স্থানীয় লোকৰ। হাই ফাই জীৱন কটোৱা পৰকীয়া প্ৰেমিক সহ লক্ষ্য হীৰা এতিয়া আৰক্ষীৰ জালত। বন্ধু বন্ধু বুলি পৰিমৰা 4 শত্ৰু আৰক্ষীৰ বেহুত, কাকোৱে যেন বিশ্বাস কৰিব নোৱাৰা এটা ঘটনা। আৰক্ষীয়ে তদন্তৰ খাতিৰত মুখ খোলা নাই। পোহৰলৈ আহিব লক্ষ্য হীৰা বিয়া দীপাংকৰৰ বেভিচাৰৰ বহু কাহিনী। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।